Hello guys, ye to amar season etia ami am pai bolu goy asu hi yasok amar gosor am yasok jupa jupa pura ekdom am lagise aru etia ami goy asu aita hotor ghoror soto upor pura am pai bolu kiyono amar sotalor dal kiti gotini kati he koi dia ase kar gotikhi dal efale aita hotor ghor phale gise to ye ami etia goy asu hi actually puja hise bobua pura tai am nibo বলে বৰবালো ৰুমত নিব বুলে তো এতিয়া আমি আম পাই বুলগৈ আছো হি এয়া আছো দিনৰ ওপৰত ধে আম পৰিছিলে হি গোটেইখিনি কিছুমান আম গেলি গৈছিলে হি তো মই এতিয়া নামিছো হি আম পাই বুলে আম পাই বুলে এতিয়া মই দান্তা অকণমান ভাগ কৰি তাক আকৌ এটা দান্তা সোমাই কিনে এনেকৈ আম পাইছো হি ধেৰ আম পাৰিলোহি আৰু এতিয়া গোটেইখিনি আম বাটাৰত ভৰাই লৈছোঁ ভৰাই লৈ এতিয়া ঘৰলৈ গৈছোঁ আৰু ভিডিঅ'টো মই ইয়াতে সমাপ্ত কৰিছোঁ ভিডিঅ'টো যদি চেনেল লাগিলে লাইক কৰিব আৰু মোৰ ভিডিঅ'বোৰ আগলৈ চাবলৈ হ'লে ষ্টাইক কৰি থ'ব মোৰ চেনেলটো বাই বাই।